লাখ নিযুক্তি আপোনালোকে বারে বারে কৈছে এক লাখ নিযুক্তি মোৰ ওপৰত বিশ্বাস ৰাখক মই এক লাখ কৈছোঁ যে এটাও কম নহয় সময়টোৰ কথাটো বেলেগ কথা ক'ৰবাত যদি পাঁচ লাখ কেণ্ডিডেট হৈ গ'ল বহি চাওঁতে দুই লাখ দুঘণ্টা সময় বেছি লাগিলে বেলেগ কথা যিবিলাক মানুহে আন্দোলন কৰাৰ কথা কৈছে কিবা কৈছে প্লে কাৰ্ড ওলাইছে তেওঁলোকে হিমন্ত বিশ্ব শৰ্মাক চিনি নাপায় কাৰণে কৰি আছে কামটো মই যেতিয়া কৈছোঁ এক লাখ আমি এক লাখেই দিম ইয়াত কোনো গণ্ডগোল নাই ইয়াতে ইয়াত সাহসহে নাই ইয়াতে এইবিলাকত চেলেঞ্জ কৰি পেলাই নিজে গোল খাব নালাগে আৰু চেলেঞ্জ কৰক যে এক লাখ কিয় ডেৰ লাখ দিয়ক বুলি যদি মই যদি বুদ্ধিমান হ'লোহেঁতেন মই যদি সেই জেগাত থাকিলোহেঁতেন মই মুখ্যমন্ত্ৰীক প্ৰশ্ন কৰিলোহেঁতেন যে আপুনিতো এক লাখ দিম বুলি কৈছে এইটো দিব এইটোতো আমাৰ ডাউট নাই কিন্তু বাইশ লাখ নিব নোৱাৰো আপুনি মাত্ৰ এক লাখকহে দিবনে আপুনিতো দুই লাখক দিব লাগে সেইবুলি মই হ'লে সেইটো আন্দোলন আৰম্ভ কৰিলোহেঁতেন হোৱাই এক লাখ হোৱাই নট টু লাখ হোৱাই এক লাখ হোৱাই নট ফাইভ লাখ হোৱাই ওৱান লাখ মোৰ আন্দোলনটো হ'ল সেইটো আকৌ ৰং জেগাত মাৰি দিলে নহয় এতিয়া এতিয়া ৰং জেগাত মাৰি দিলে আৰু অসমৰ মানুহৰ মূৰত ইমান সোমাই গ'ল যে এক লাখ চাকৰি হিমন্ত বিশ্ব শৰ্মাই প্ৰমিছ কৰিছে সেই ট্ৰেড লাইচেঞ্চখন এতিয়া বেলেগে হাইজেক কৰিব নোৱাৰে সেইখন ট্ৰেড লাইচেঞ্চ মোৰ নামত লিখা হৈ আছে সেইখন ক'ৰ পৰা হাইজেক হ'ব যিবিলাক এতিয়া এম এ ফাইলো এইটো হাইজেক কৰিব পৰা বস্তু নহয় সেইটো লিখা গ'ল আৰু এতিয়া এক লাখ চাকৰি হাইজেক কৰিব পৰা বস্তু নহয় কিন্তু মই যদি বুদ্ধিমান হ'লহেঁতেন মই ডেৰ লাখ কৰিলোহেঁতেন আৰু সেইকাৰণে আমি কেনেকৈ ছেল্ফ গ'ল খালোঁ এতিয়াতো আমি গমেই পাই আছোঁ এতিয়া আকৌ লাগিলে মই এম এল এ নহওঁ তাৰমানে গমেই পাইছে যে অহাবাৰ এম এল এ হোৱা ৰাস্তাটো বৰ সহজ নহয় বুলি কাৰণ মানুহে নহ'লে ন ন মাহতে নিৰাশাৰ কথা নহয় কয় নেকি যেতিয়া ন মাহতে নিৰাশাৰ কথা কয় তেতিয়া বুজি পাব লাগিব যে হি হেজ চিন থ্ৰ' হোৱাট ইজ কামিং যি নহওক নিযুক্তিৰ ক্ষেত্ৰত আপোনালোকে জানে ইট ইজ এ ভেৰি টাফ জব এটা চাকৰি কেতিয়াবা এনেকুৱা হয় ৰবিবাৰে আমি ইণ্টাৰভিউ পাতোঁ ল'ৰাই এছ এম এছ মাৰ আৰম্ভ কৰে দাদা আজি হেল্থৰ চাকৰি ইণ্টাৰভিউ এগ্ৰিকালচাৰ একেদিনাই পৰীক্ষা পাতি দিলে এদিন কয় ইৰিগেশ্যনৰ পৰীক্ষা বোলে দাদা আজি ফ্লাড কণ্ট্ৰলেও পাতিলে গেজেটেড অফিচাৰবিলাক এপইণ্টমেণ্ট দিবৰ কাৰণে এ পি এছ চিয়ে চাৰি বছৰ সময় লয় কাৰণ উপায় নাই প্ৰত্যেক দিনাই পৰীক্ষা আজি আমি কি কৰিছোঁ আমি নিয়ম কৰিলোঁ এইবাৰ যে এ চি এছৰ যেতিয়া পৰীক্ষা হ'ব লগত চব গেজেটেড অফিচাৰৰ পৰীক্ষা একেলগে হ'ব যেনেকৈ ইউ পি এছ চিত কেটেগৰী ওৱান টু থ্ৰী ফ'ৰ ফাইভ আমাৰ ৰঞ্জিত দাই জানে ইণ্ডিয়ান ইনফৰ্মেশ্যন ছাৰ্ভিচ চবলৈকে পাই পাই আহি থাকে এতিয়া আমি ক'লোঁ এছিষ্টেণ্ট ডিৰেক্টৰ ইণ্ডাষ্ট্ৰী প্লেনিং অফিচাৰ যিমানবিলাক চাকৰি আছে এ চি এছ এ পি এছৰ লগত এটা বাস্কেটত থাকিব চাব ডিভিজনেল ইনফৰ্মেশ্যন অফিচাৰ ইনফৰ্মেশ্যন অফিচাৰ অল উইল বি ইন ওৱান বাস্কেট তাৰমানে একেটা পৰীক্ষাতে নিযুক্তি চব গেজেটেড অফিচাৰ হৈ যাব এতিয়া আমি নিয়ম কৰিলোঁ যে কোনো ধৰণৰ ইঞ্জিনিয়াৰিং ফ্লাড কণ্ট্ৰলে ইঞ্জিনিয়াৰ পৰীক্ষা বেলেগ কৰি নাপাতে কাৰণ অল কোৱালিফিকেশ্যন আৰু এছিষ্টেণ্ট ইঞ্জিনিয়াৰ্ছৰ এটাই পৰীক্ষা হ'ব অল চাকৰি আৰ ইকুৱেল যাৰ লাকত পি ডাব্লিউ আছে লটাৰী কৰি দিম কোনোবাই পি ডাব্লিউ পাব ফ্লাড কণ্ট্ৰল পাব কাৰণ পি ডাব্লিউ ডি টকা বেছি আছে ফ্লাড কণ্ট্ৰলত টকা নাই সেইটোতো আমি গভৰ্ণমেণ্টে কনচিডাৰ কৰিব নোৱাৰোঁ আমাৰ মতে টেক্সৰ চাকৰি যি পেঞ্চনৰ চাকৰি একে খালি স্কেলটোহে আমি চাম গতিকে আমি কৈছোঁ যে অল ইঞ্জিনিয়াৰ উইল বি ৰিক্ৰুটেড টুগেডাৰ আজি আমি কৰিছোঁ আপোনালোকে আমাক এটা অবজাৰ্ভ যিসকলে কৰে ধন্যবাদ দিব লাগে যে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ৰিক্ৰুটমেণ্ট কমিশ্যন কৰাৰ কাৰণে কিমান ল'ৰাৰ পইচা বাচিল নহ'লে আজি বোলে হেল্থৰ যোৱাকালি আপোনালোকে চাওক মানুহৰ ইকনমি লখিমপুৰ মেডিকেল কলেজত এটা পৰীক্ষা হৈছিলে গ্ৰেড ফ'ৰৰ চাৰি লাখ ল'ৰাই এপ্লিকেশ্যন কৰিছিলে মাত্ৰ এক লাখ ল'ৰাই পৰীক্ষা দিলে 30% কিয় দিব নোৱাৰিলে পৰীক্ষাটো যে লখিমপুৰত পাতিলোঁ ধেমাজিত পাতিলোঁ দুলীয়াজানত পাতিলোঁ আমাৰ নামনি অসম মধ্য অসমৰ ল'ৰাই পৰীক্ষা দিব যাব নোৱাৰিলে কাৰণ 400-500-1000 টকা লাগে এতিয়া আপোনালোকে চাওক এইখন গভৰ্ণমেণ্টে কি কৰিছে যে ল'ৰাৰ যাতে টকা পইচা খৰচ নহয় ষ্টুডেণ্টে যাতে এবাৰতে পৰীক্ষা দিব পাৰে উই হেভ ক্লাব অল গ্ৰেড থ্ৰী পোষ্ট ইন ওৱান আমব্ৰেলা এণ্ড উই হেভ ক্লাব অল গ্ৰেড ফ'ৰ পোষ্ট ইন ওৱান আমব্ৰেলা একেদিনাই পৰীক্ষা হ'ব চব ডিপাৰ্টমেণ্টত ফ্লাড কণ্ট্ৰল ইৰিগেশ্যন হেল্থ ফৰেষ্ট পুলিচ চব একেদিনাই পৰীক্ষা আৰু এইখিনিত আমি প্ৰায় 30,000 আমি কালি হয়তো বিত্ত বিভাগৰ যেতিয়া বাজেট দিব তাত ওলাব যে আমি 25 তাৰিখৰ ভিতৰত আমি এডভাৰটাইজ কৰিম একেলগে এটা ব্লক ৰিক্ৰুটমেণ্ট আমি 35-40,000 পাই যাম
কিন্তু ইমান ডাঙৰ ৰিক্ৰুটমেণ্ট হলে ক্যান্ডিডেটও 20 লাখ মান আহিব পৰীক্ষা পাতিব লাগিব হল ম্যানেজ কৰিব লাগিব ইনভেজিলেটৰ কৰিব লাগিব এটা ডাঙৰ উৎসৱ হ'ব ইন দ্যাট প্ৰসেস অকণমান সময় লাগিলেও গৰ্মেণ্টৰ ইনটেনশ্যনটোতো কোনো কথা নাই আজি আমাৰ 10 মেৰ পৰা 10 জুনৰ ভিতৰত আমি এটা কৰ্মযোগ্য এটা এক মাহৰ অনুষ্ঠান পাতিব খুজিছোঁ এই সময়ছোৱাৰ ভিতৰতে পুলিচত 16,000 এপইণ্টমেণ্ট লেটাৰ আমি ডিষ্ট্ৰিবিউচন কৰিম এই সময়ছোৱাৰ ভিতৰতে আমি এডুকেশ্যন ডিপাৰ্টমেণ্টত 22,000 এপইণ্টমেণ্ট আমি হেল্থ ডিপাৰ্টমেণ্টত আমি 10,000 এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন কৰিম এইবিলাক সব ৰেডি হৈ গ'ল আমি ৰেডিও কৰিছোঁ আৰু লগত পৰীক্ষাও পাতি আছোঁ অৰ্থাৎ মোৰ যিটো টাৰ্গেট আছে 1 লাখ আমি 1 লাখত উপনীত হ'ম আৰু এইটোৰ ওপৰত সন্দেহ কৰি থাকি লাভ নাই গোল খোৱা কাৰোবাৰ কৰি থাকি লাভ নাই য'ত সন্দেহ কৰিব লাগে তাত কৰক যে 1.5 লাখ দিব পাৰিবনে নাই দেট কেন বি এ কুৱেশ্যন 1 লাখত সন্দেহ কৰি লাভ নাই 1 লাখটোতো মই জুনত নোৱাৰিলেও জুলাইত চেচ কৰিমেই এইটোতো আৰু কোনো কথা নাই আৰু আজিলৈকে পাব্লিক লাইফত যি কথা কৈছোঁ তাৰ পৰা পিছ হুকি যোৱা নাই আৰু আমি পিছ হুকি নাযাওঁ উইল ষ্টেণ্ড বাই আৱাৰ কমিটমেণ্ট ইয়াত কোনো কথাই নাই আৰু এইবিলাকত বিতৰ্কৰ অৱকাশো নাই সন্মানীয় সদন আপোনালোকক এটাই মই কথা ক'ব খোজোঁ যে আমি খুব নিষ্ঠাৰে কাম কৰিছোঁ খুব মানুহৰ বিশ্বাসৰ কষতিশীলত অটুট ৰাখিবৰ কাৰণে কাম কৰিছোঁ এভৰি উইক উই চিট ইন